নমস্কার বন্ধুসকল, আজি মই এই ভিডিওটোৰ জৰিয়তে আপোনালোকক দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে জনাই দিব চেষ্টা কৰিম। যিকেইটা খবৰ আপুনি জনাটো আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয়। এতিয়া আহকচোন, মই আজি দিনটোৰ এনেকুৱানো কি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ, সকলোখিনি আপুনি এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ হ'লে অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো কণ্টিনিউ শেষলৈকে চাই থাকিব। আৰু তাৰ লগতে আপুনি যদি আজি পোনপ্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। গতিকে এতিয়া আহক বেছি দেৰি নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়ো। বন্ধুসকল, আজিৰ দিনটোৰ মই প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰত আপোনালোকৰ বাবে লৈ আহিছোঁ প্ৰধানমন্ত্ৰী কুসুম যোজনা আঁচনিখনৰ ওপৰত। মই আগৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই আঁচনিখনৰ বিষয়ে জনাই দিছিলোঁ, কিন্তু বহুতো বৰ্তমান মানুহে কমেণ্ট কৰি আছে যে এই আঁচনিখন প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনিখনৰ সৈতে একেই বুলি ভাবিছে, দুইখন একেই আঁচনি বুলি ভাবিছে। এতিয়া মই আপোনালোকক জনাই দিওঁ যে প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনি আৰু প্ৰধানমন্ত্ৰী কুসুম আঁচনি, এই দুইখন আঁচনি সম্পূৰ্ণ পৃথক হয়। প্ৰধানমন্ত্ৰী কুসুম আঁচনিখন হৈছে কৃষকসকলৰ বাবে আৰু প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনিখন সকলোৰে বাবে। আপুনি যদি এজন কৃষক হয়, তেনেহ'লে আপুনি খেতিপথাৰত যদি ছ'লাৰ পেনেলসমূহ বহাম বুলি ভাবি আছে পানীৰ কাৰণে, তেনেহ'লে আপোনালোকে এতিয়া এই প্ৰধানমন্ত্ৰী কুসুম যোজনা আঁচনিখনৰ জৰিয়তে বহাব পাৰে। যদি আপুনি এই আঁচনিখনৰ জৰিয়তে পথাৰত পানীৰ পাম্পসমূহ ছ'লাৰ পেনেলৰ সহায়ত বহায়, তেনেহ'লে আপোনালোকে আঁচনিখনৰ জৰিয়তে যদি আবেদন প্ৰক্ৰিয়া কৰে, তেতিয়া আপুনি ছাবচিডি লাভ কৰিব আৰু সেই ছ'লাৰ পেনেলৰ যিটো মূল্য হয় সেই মূল্যটোতকৈ অলপ আপুনি কম দামত আঁচনিখনৰ জৰিয়তে কিনিব পাৰিব। সকলোৱে কিন্তু এই আঁচনিখনৰ সা সুবিধাসমূহ ল'ব নোৱাৰে, সেইসকল কৃষকেহে এই আঁচনিৰ সা সুবিধা ল'ব পাৰিব যিসকল কৃষকৰ নিজৰ নামত খেতি কৰা মাটি আছে, মানে নিজৰ পতা থকা মাটি আছে, সেইসকল কৃষকেহে এই আঁচনিখনৰ কাৰণে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব। আৰু আপুনি যদি বৰ্তমান আঁচনিখনত আবেদন প্ৰক্ৰিয়া কৰোঁ বুলি ভাবে, তেনেহ'লে CSC চেণ্টাৰৰ থ্ৰুৱেদি আপুনি আবেদন প্ৰক্ৰিয়া কামসমূহ অতি সোনকালে কৰি ল'ব পাৰিব। আৰু যিসকলে ভাবি আছে যে প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনিখনৰ সৈতে একেই বুলি, চাওক, এই দুখন আঁচনি সম্পূৰ্ণ বেলেগ বেলেগ আঁচনি হয়, কিন্তু দুইখন ছ'লাৰ আঁচনিয়ে। গতিকে কৃষকসকলক আৰ্থিক সকাহ প্ৰদান কৰিবৰ বাবে আমাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী কুসুম আঁচনিখন হাতত লৈছে। আৰু সূৰ্যঘৰ আঁচনিখনৰ জৰিয়তে আপোনালোকে যদি ঘৰত ছ'লাৰ পেনেলসমূহ বহুৱাব বিচাৰে, তেনেহ'লে আপুনি কিলোৱাটৰ হিচাপত আপুনি আমাৰ কেন্দ্ৰীয় চৰকাৰ ফালৰ পৰা আৰু ৰাজ্য চৰকাৰ ফালৰ পৰা সাহাৰ্যসমূহ লাভ কৰিব। গতিকে আপুনি যদি এই দুইখন আঁচনিত এতিয়ালৈকে আবেদন প্ৰক্ৰিয়া কৰা নাই, তেনেহ'লে অতি সোনকালে আবেদন প্ৰক্ৰিয়া কামসমূহ কৰি লওক। এতিয়া বন্ধুসকল, তাৰ পিছৰটো খবৰ ফালে আগবাঢ়িছোঁ। এই খবৰটো আহিছে ৰেচন কাৰ্ডৰ ফালৰ পৰা। আপুনি যদি এজন ৰেচন কাৰ্ডৰ হিতাধিকাৰী হয়, তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আছে। আপুনি এতিয়াও কণ্ট্ৰলৰ দোকানৰ পৰা চাউলসমূহ ননাকৈ আছে নেকি? যদি আছে, তেনেহ'লে আপুনি চিন্তা কৰিব নালাগে, কাৰণ বৰ্তমান আমাৰ অসম চৰকাৰে ডেট বৃদ্ধি কৰি দিছে যে আপুনি 15 জুলাই পৰ্যন্ত কণ্ট্ৰলৰ দোকানৰ পৰা চাউলসমূহ আনিব পাৰিব। যদি আপোনাক কোনোবা কণ্ট্ৰল দোকানীয়ে নিদিয়ে চাউলসমূহ 10 তাৰিখৰ পিছত, তেনেহ'লে আপুনি তেওঁলোকৰ ওপৰত কমপ্লেইন কৰিব পাৰে। বৰ্তমান আমাৰ অসম চৰকাৰে ঘোষণা কৰিছে যে বানপানী হৈ থকাৰ বাবে যি ডেট আছিলে সেই ডেটটো বৃদ্ধি কৰিছে। আপুনি 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত আগতে চাউলসমূহ আনিব লাগিছিলে, 10 তাৰিখো নাছিলে, 7 তাৰিখ আছিলে। তো এইবাৰৰ পৰা 10 তাৰিখ কৰি দিছিলে, দিনটো বহাই দিছিলে, কিন্তু বানপানীৰ কাৰণে এতিয়া আকৌ দিনটো বহাই দিছে 15 জুলাইলৈকে। গতিকে আপুনি 15 জুলাইৰ ভিতৰত চাউলসমূহ কণ্ট্ৰল দোকানৰ পৰা আনিব পাৰিব। আৰু লগতে আপুনি যদি EKYC কামসমূহ কৰা নাই, তেনেহ'লে চাউলসমূহ আনিবলৈ যাওঁতেও EKYC কামসমূহ আপুনি কৰিব পাৰিব বুলি আমাৰ অসম চৰকাৰে ঘোষণা কৰিছে। গতিকে আপুনি EKYC যেতিয়া কৰিব, তেতিয়া আপুনি আধাৰ কাৰ্ডখন লগত লৈ যাব। যদি আপুনি এতিয়ালৈকে কৰা নাই, চাউল আনিবলৈ যাওঁতে আধাৰ কাৰ্ড লগত লৈ গ'লে আপুনি EKYC কামসমূহ কৰি ল'ব পাৰিব। আৰু বৰ্তমান এতিয়াও বহুতো হিতাধিকাৰী EKYC নকৰাকৈ ৰখি গৈছে। যদি আপুনি এতিয়াও ৰখি গৈছে, তেনেহ'লে অতি সোনকালে কণ্ট্ৰল কাৰ্ডৰ দোকানৰ সৈতে যোগাযোগ কৰি আপুনি EKYC কামসমূহ কৰি লওক। আৰু যদি আপুনি চাউল আনিবলৈ যাওঁতে কোনোবা কণ্ট্ৰল দোকানে আপোনাক 10 তাৰিখৰ পিছত চাউল নিদিয়ে, তেনেহ'লে আমাৰ অসম চৰকাৰে বৰ্তমান 2টা হেল্পলাইন নাম্বাৰ মুকলি কৰিছে হিতাধিকাৰীসকলৰ সুবিধাৰ্থে। সেই 2টা হেল্পলাইন নাম্বাৰ আপোনালোকে কমপ্লেইন কৰিব পাৰে। 1967 এটা হেল্পলাইন নাম্বাৰ আৰু লগতে এটা আছে 1800-345-3611। এই 2টা আপুনি কমপ্লেইন নাম্বাৰতে আপুনি ফোন কৰি পেলাই কমপ্লেইনসমূহ কৰিব পাৰে। আপোনাৰ যিকোনো কমপ্লেইন থাকক আপুনি কৰিব পাৰিব। আৰু যি নতুন হিতাধিকাৰী আবেদন প্ৰক্ৰিয়া কাম আগষ্ট মাহৰ পৰা হ'ব বুলি এটা বাৰ্তা ওলাইছে বৰ্তমান, কিন্তু ডেটটো এতিয়ালৈকে এনাউন্স হোৱা নাই, কিন্তু আগষ্টৰ পৰা প্ৰায় 10 লাখ হিতাধিকাৰীক নতুনকৈ ৰেচন কাৰ্ডসমূহ প্ৰদান কৰিব। মই ইয়াৰ পিছৰটো খবৰৰ ফালে আগবাঢ়িছোঁ। এই খবৰটো আহিছে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিখনৰ ফালৰ পৰা। যেতিয়াই 18 জুন তাৰিখে 17 নম্বৰ কিস্তি টকাটো প্ৰদান কৰিছে, সেই তেতিয়াৰ পৰাই বেক টু বেক
আজিলৈকে নতুন নতুন খবৰসমূহ আঁচনিখনৰ ফালৰ পৰা ওলাই আহিছে। এতিয়া বন্ধুসকল নতুনকৈ এটা খবৰ আহিছে যে আপুনি যদি এতিয়াও কৃষক সন্মান নিধি আঁচনিৰ টকাসমূহ পোৱা নাই তেনেহ'লে অতি সোনকালে টকাসমূহ লাভ কৰিব। হয় আপোনালোকে ঠিকেই শুনিছে, টকাসমূহ অতি সোনকালে লাভ কৰিবলৈ গৈ আছে। সকলো কৃষকে কিন্তু টকা লাভ নকৰে, টকা অকল বৰ্তমান সেইসকল কৃষকে লাভ কৰিব যিসকল কৃষকৰ তালে পইচাসমূহৰ মেছেজ আহিছিলে। বহুতো হিতাধিকাৰীয়ে কমেণ্ট কৰিছে যে আমাৰ তালৈ পইচাসমূহৰ মেছেজ আহিছে কিন্তু এতিয়াও পইচাটো আমি বেংকত লাভ কৰা নাই। যদি আপোনাৰ তাত পইচাসমূহৰ মেছেজ আহিছে আপুনি পইচা পোৱা নাই তেনেহ'লে আপুনি অতি সোনকালে বেংকৰ ব্ৰাঞ্চৰ সৈতে যোগাযোগ কৰক। বহুতো হিতাধিকাৰী পইচাসমূহৰ মেছেজ আহিছে কিন্তু বেংকত টকাসমূহ সোমোৱা নাই, সেইসকলে যেতিয়া বেংকৰ সৈতে যোগাযোগ কৰিছে তেতিয়া তেওঁলোকৰ বেংকৰ কিছু প্ৰব্লেম থকাৰ কাৰণে টকাটো সোমোৱা নাছিলে, পিছত তেওঁলোকে কামখিনি কৰি দিয়াৰ পিছতেই টকাটো বেংক একাউণ্টত লাভ কৰিছে। গতিকে আপোনাৰ লগত যদি এনেকুৱা হৈ আছে তেনেহ'লে আপুনি সোনকালে ব্ৰাঞ্চৰ সৈতে যোগাযোগ কৰাটো আপোনাৰ বাবে অত্যন্ত উপযোগী। আৰু লগতে এনেকুৱা কিছু হিতাধিকাৰী আছে তেওঁলোকে কৈছে যে টকাটো প্ৰদান কৰাৰ আগতে আমালৈ এটা মেছেজ আহিছিল যে 18 জুন তাৰিখে 17 নম্বৰ কিস্তিৰ টকাটো 5টা বজাত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বাৰাণসীৰ পৰা প্ৰদান কৰিব, তেনেকুৱা ধৰণৰ এটা বাৰ্তা মেছেজ আহিছিল। গতিকে সেই মেছেজটো আমি লাভ কৰিছোঁ কিন্তু তাৰপিছতো টকাসমূহ পোৱা নাই। গতিকে বৰ্তমান অসম চৰকাৰ কৃষি বিভাগৰ ফালৰ পৰা এটা নিৰ্দেশ প্ৰদান কৰিছে, যদি সেই তেনেকুৱা মেছেজ অহা কোনোবা হিতাধিকাৰী বৰ্তমান আছে তেওঁলোকক অতি সোনকালে জিলা কৃষি বিষয়ৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। আৰু সেই কৃষকসকলে তেতিয়াহে টকাটো লাভ কৰিব। তেনেকুৱা মেছেজ অহা বহুতো কৃষকৰ কি হৈছে, ইকেৱাইচি হৈ থকা নাই বা মাটি ডিটেইলছ আপডেট হৈ থকা নাই বা বেংক একাউণ্ট আপডেট হৈ থকা নাই। যদি এই তিনিটা কাম কমপ্লিট হৈ নথকাৰ পিছতো যদি মেছেজটো আহিছে তেনেহ'লে কিন্তু টকাটো লাভ নকৰিব। এই তিনিটা কাম কমপ্লিট হৈ থকাৰ পিছত যদি আপোনাৰ মেছেজটো আহিছে তেতিয়াহ'লে আপুনি সোনকালে জিলা কৃষি বিষয়ৰ কাৰ্যালয়ৰ সৈতে আপুনি যোগাযোগ কৰক। আৰু লগতে যিসকলৰ ষ্টেট লেভেল ভেৰিফাই, ডিষ্ট্ৰিক্ট লেভেল ভেৰিফাই আৰু FTO পেণ্ডিং প্ৰব্লেম দেখুৱাই আছে সেইসকলেও জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰিব লাগিব, তেতিয়াহে তেওঁলোকে 18 নম্বৰ কিস্তিৰ টকাটো পাবৰ বাবে উপযোগী হৈ উঠিব। অন্যথা 18 নম্বৰ কিস্তিটো তেতিয়াও তেওঁলোকে নাপাব। গতিকে আপুনি এতিয়াই কামসমূহ কমপ্লিট কৰক কাৰণ 18 নম্বৰ কিস্তিৰ টকাটো অতি সোনকালে প্ৰদান কৰিবলৈ গৈ আছে। অক্টোবৰ মাহত টকাটো প্ৰদান কৰাৰ পূৰ্ণ এটা সম্ভাৱনা আছে, অক্টোবৰ হয়তো শেষৰ ফালে। গতিকে আপুনি এতিয়া কামখিনি কমপ্লিট কৰি পেলাই ৰাখক, তেতিয়া আপুনি সময়ত টকাখিনি পাই যাব। এতিয়া বন্ধুসকল মই ইয়াৰ পিছৰটো খবৰৰ ফালে আগবাঢ়িছোঁ। এই খবৰটো ভাল খবৰ এটাই আছে অৰুণোদয় আঁচনিখনক লৈ পেলাই। আপুনি যদি অৰুণোদয় আঁচনি নাই পোৱা তেনেহ'লে আপোনালোকৰ বাবে বৰ্তমান খুবেই এটা ভাল খবৰ, আপুনি এতিয়া অনতি পলমে অৰুণোদয় আঁচনি লাভ কৰিব। কিন্তু তাৰ আগতে মই আপোনালোকক জনাওঁ, সকলো হিতাধিকাৰীয়ে অৰুণোদয় নাপায়। অৰুণোদয় সেইসকলেহে বৰ্তমান লাভ কৰিব যিসকল দিব্যাংগ, দিব্যাংগ যিসকল ব্যক্তি আছে, পুৰুষেই হওক, লাগিলে মহিলাই হওক বা সৰু শিশুৱেই হওক, সেইসকলক এতিয়া আমাৰ অসম চৰকাৰে অৰুণোদয় আঁচনিসমূহ প্ৰদান কৰিব। যদি এনেকুৱা কোনোবা দিব্যাংগ পুৰুষ আছে বা মহিলা আছে বা এনেকুৱা শিশু আছে যে অৰুণোদয় আঁচনি নোপোৱা তেনেহ'লে তেওঁলোকে উন্নতি পলমে জিলা আয়ুক্তৰ কাৰ্যালয়ত গৈ পেলাই যিসমূহ যাৱতীয় কাম কাজ হয় সেইখিনি তাত কৰি আহিব লাগিব, তাৰপিছতে তেওঁলোকে টকাসমূহ পৰৱৰ্তী পৰ্যায়ত লাভ কৰিব। প্ৰথমতে আমাৰ অসম চৰকাৰে ঘোষণা কৰিছিল যে যিসকল মহিলা দিব্যাংগ আছে সেইসকলকহে টকাসমূহ প্ৰদান কৰিব। কিন্তু এতিয়া অসম চৰকাৰে সিদ্ধান্ত লৈছে যে অকল মহিলাকেই নহয় দিব্যাংগ পুৰুষসকলকো অৰুণোদয় আঁচনিৰ টকাসমূহ প্ৰদান কৰিব। যদি আপোনাৰ ঘৰৰ ওচৰত তেনেকুৱা কোনোবা দিব্যাংগ পুৰুষ আছে তেনেহ'লে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, বা আপোনালোকৰ ঘৰত যদি কোনোবা দিব্যাংগ ব্যক্তি আছে অৰুণোদয় নোপোৱা তেনেহ'লে তেওঁলোকে এতিয়া অৰুণোদয় আঁচনি টকাসমূহ লাভ কৰিব পাৰিব। কিন্তু এটা কথা মনত ৰাখিব, যদি ঘৰত কোনোবা চৰকাৰী চাকৰিয়াল আছে তাৰপিছতো যদি দিব্যাংগ আছে তেতিয়াহ'লে কিন্তু আঁচনিৰ টকাসমূহ লাভ নকৰিব। যদি তেওঁলোকৰ আৰ্থিক অৱস্থা উন্নত তেতিয়াহ'লে নাপাব। আৰু লগতে সেই ঘৰখনত যদি আগৰ পৰাই কোনোবা এগৰাকী হিতাধিকাৰী অৰুণোদয় পাই আছে তেতিয়াহ'লে সেই দিব্যাংগজনে কিন্তু অৰুণোদয় নাপাব। সেই পৰিয়ালটোত যদি কোনেও অৰুণোদয় পোৱা নাই তাৰপিছতো যদি দিব্যাংগ আছে তেতিয়াহে দিব্যাংগজনে অৰুণোদয় টকাটো লাভ কৰিব। আৰু বৰ্তমান আমাৰ অসম চৰকাৰে এইটো এটা খুব সুন্দৰ প্ৰচেষ্টা হাতত লৈছে। আপুনি এই প্ৰচেষ্টাটো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। গতিকে আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ ইমানখিনিয়ে আছিলে। মোৰ ওচৰত যিখিনি খবৰ আহি পৰিছিলে সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিছোঁ। আশা কৰিছোঁ বন্ধুসকল আপুনি ভিডিঅ'টো চাই ভাল পাইছে, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে আজিৰ দিনটোৰ এই গুৰুত্বপূৰ্ণ খবৰসমূহৰ বিষয়ে যাতে জানি উঠে। আৰু তাৰ লগতে আপুনি যদি এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, আকৌ নেক্সট নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। জয় অসম, ধন্যবাদ।